প্রতিটো জব নোটিফিকেশনৰ বাবে সাবস্ক্রাইব কৰিব কেৰিয়াৰ হাইভ, তাৰ লগতে বেল আইকনটো দবাই দিব, ভিডিওটো লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব নাপাহৰিব। বন্ধুসকল, আকৌ আমি লৈ আহিছোঁ নতুন এটা জব নোটিফিকেশন, যিটো জব নোটিফিকেশন জাৰি কৰিছে ইণ্ডিয়ান পোষ্ট পেমেণ্ট বেংকৰ পৰা। চ' আহক আমি ভিডিঅ'টোত সম্পূৰ্ণকৈ আলোচনা কৰিম, ইয়াতে টোটেল ভেকেঞ্চিজ কিমান আছে, আমি এপ্লাইটো কেনেকৈ কৰিব লাগিব আৰু ইয়াতে আমাৰ জবৰ কাম কি কি থাকিব, তাৰ লগতে আমাৰ ইয়াতে চেলাৰী স্কেলটো কিমান থাকিব। তো ভিডিঅ'টো আপোনালোকে সেইগুলোকে নিশ্চয় চাই থাকিব, আৰু যদি আপোনালোকে নতুনকৈ আমাৰ চেনেলত আহিছে তেতিয়া নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব, তাৰ লগতে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব নাপাহৰিব। তো চাওক, ইয়াতে টোটেল ভেকেঞ্চিজ আছে আমাৰ 132, 132টা ভেকেঞ্চি আছে, যাৰ লাষ্ট ডেট আছে 16/08/2023। চ' ইয়াতে কোৱা হৈছে যে ইণ্ডিয়ান পোষ্ট পেমেণ্ট বেংক য'ত ৰিলিজ কৰা হৈছে 132টা পোষ্ট, মানে ইয়াতে 132টা টোটেল পোষ্ট আছে, যাৰ নাম হৈছে কি, পোষ্ট পেমেণ্ট বেংক লিমিটেড। কি আছে, ইণ্ডিয়ান পোষ্ট পেমেণ্ট বেংক লিমিটেড, যাক আমি শ্বৰ্টলি IPPB বুলি আমি জানিম, ঠিক আছে। তো ইয়াতে কি আছে, এক্সিকিউটিভ কিমান আছে, ইয়াতে নাম নেম অফ দ্য পোষ্ট কি আছে, এক্সিকিউটিভ মেনেজাৰ হ'ব ইয়াতে। আপোনাৰ ইয়াতে জেনেৰেলত দিয়া আছে, আৰ্ণ ৰিজাৰ্ভত দিয়া আছে 56, EWSত দিয়া আছে 13, OBC 35, SC 19 এণ্ড ST 9। আপুনি এজ লিমিট ক'বলৈ গ'লে এজ লিমিট হ'ব 21 পৰা 35 ইয়াৰ্ছ, আৰু আপোনাৰ 1 June 2023 হিচাপত। তো ইয়াৰ লগতে চাওক কি আছে, কোৱালিফিকেশ্যন কি আছে, আপুনি গ্ৰেজুৱেট হ'ব লাগিব যিকোনো এটা আপোনাৰ ডিপাৰ্টমেণ্টৰ পৰা, আপুনি গ্ৰেজুৱেট হ'ব লাগিব, আৰু তাৰ লগতে যদি আপোনাৰ চেলছত নাইবা অপাৰেশ্যনত যদি আপোনাৰ যে কি থাকে, স্পেচিয়েলি আপোনাৰ চেলছত ফাইনেন্সৰ ক্ষেত্ৰত যদি আপোনাৰ কি থাকে, অলপ নলেজ থাকে, তেতিয়াহ'লে আপুনি প্ৰিফাৰেন্সটো বেছি পাব। ইয়াতে চাওক পে স্কেল কিমান আছে, 30,000 দিয়া আছে পে স্কেলটো, 30,000। আৰু ইয়াতে কি কোৱা হৈছে, পাৰ মান্থ ইনক্লুচিভ অফ ষ্টেটৰী ডিডাকশ্যনছ। তো আপোনাৰ কি হ'ব, ইয়াতে এপ্ৰক্স আপোনাৰ 30,000 মান আপুনি চেলাৰী পাব। নেক্সট কি হৈছে, জব ডিস্ক্ৰিপশ্যন, মানে জবৰ আপোনাৰ কাম কেনেকুৱা ধৰণৰ হ'ব। এচিভমেণ্ট অফ মান্থলি ৰেভেনিউ টাৰ্গেটছ, আপোনাৰ এটা টাৰ্গেট থাকিব, মানে যিটো কি কৈছে, এতিয়া চেলৰ কথা কৈছে, মানে আপোনাৰ হয়তো পলিচি কিবা এটা থাকিব, হয়তো আপুনি সেই পলিচিখিনি আপোনাৰ চেল কৰিব লাগিব। যে নেক্সট কি আছে, অৰ্গানাইজ কাষ্টমাৰক আপোনাৰ কি কৰিব লাগিব, সেইখিনি বস্তুখিনি আপুনি মেইনটেইন কৰিব লাগিব ঠিকঠাকভাৱে। কণ্ডাক্ট পিৰিয়ড ট্ৰেইনিং এণ্ড এডুকেশ্যন ছেশ্যন ফৰ বিজনেছ কৰেছপণ্ডিং, ইয়াতে কি কৈছে, ইণ্ডিভিজুৱেল এণ্ড ডিপাৰ্টমেণ্ট অফ পোষ্ট এণ্ড ইউজাৰ অন IBP IPPB প্ৰডাক্টছ এণ্ড ছাৰ্ভিছ। তাৰ মানে কি হ'ব আপোনাৰ, যে ট্ৰেইনিং এণ্ড কি কৈছে, যে ট্ৰেইনিং এণ্ড এডুকেশ্যন ছেশ্যনৰ বাবে আপোনাৰ বিজনেছ কৰেছপণ্ডেণ্ট যিবোৰ হেৰি আছে, তাত আপোনাৰ কি কৰিব লাগিব, প্ৰডাক্টখিনি আপুনি নাইবা ছাৰ্ভিছখিনি আপোনাৰ ঠিকঠাকভাৱে ইয়াতে কৰিব লাগিব। নেক্সট হৈছে, অপাৰেটেড ছেমলেছলি উইথ ডিপাৰ্টমেণ্ট অফ পোষ্ট এণ্ড ইউজাৰ, মানে আপোনাৰ কি আছে, ডিপাৰ্টমেণ্ট অফ পোষ্ট এণ্ড ইউজাৰ এণ্ড কাউণ্টাৰ পাৰ্টছ টু ড্ৰাইভ বিজনেছ অফ IPP প্ৰডাক্টছ এণ্ড থাৰ্ড পাৰ্টি চেলছ। নেক্সট কি আছে, এচিষ্টেণ্ট ইণ্ডিভিজুৱেল এণ্ড কৰ্পৰেট বিজনেছ কৰেছপণ্ডেণ্ট, তাৰপিছত কি আছে, গ্ৰ' এণ্ড ৰিটেইন কাষ্টমাৰ ৰিলেশ্যনশ্বিপ, ইয়াতে কি আছে, ডেভেলপ এণ্ড মেনেজমেণ্ট ষ্ট্ৰেটেজিছ। চ' এনেকৈ ক'বলৈ গ'লে একচুৱেলি বন্ধুসকল, যদি আমি ইয়াতে চাব যাওঁ, ইয়াতে একচুৱেলি আমাক কৰিব লাগিব কি, চ' ইয়াতে যিমানে বেছি নিৰাশা কিয়, ইয়াতে একচুৱেলি আমি ক'বলৈ গ'লে কি হ'ব, যে আমাৰ আজিকালি কি আছে, পোষ্ট অফিচত আমি কি কৰা হৈছে, পোষ্ট অফিচত আমি একাউণ্ট বনোৱা হয়, আৰু তাতে কি কৰা হয়, তাতে আমি মান্থলি হিচাপত হওক, আমি কি কৰোঁ, তাতে পে'মেণ্ট কৰোঁ, নাইবা আমি পইচা জমা ৰাখোঁ, ডেপজিট কৰা হয়। আপোনাৰ বিশেষকৈ সেইটো ডিপাৰ্টমেণ্টত আপোনাৰ কাম কৰিব লাগিব, আপোনাৰ ডেপজিট মানে হেৰি কৰিব লাগিব, আপুনি তাৰ লগতে আপুনি কাষ্টমাৰক আপোনাৰ কি কৰিব লাগিব, আপুনি মটিভেট কৰিব লাগিব, যাতে আমি বস্তুখিনি আপোনাৰ কাষ্টমাৰখিনি কি কৰে, আপোনাৰ তাতে পোষ্ট অফিচত একাউণ্ট কৰে, আৰু তাৰ লগতে ঠিক টাইমতন তাতে কি কৰে, ঠিক টাইমতে আপোনাৰ বিলখিনি বা হয়তো আপোনাৰ পে'মেণ্টখিনি ছাবমিট কৰে বা ডেপজিট কৰে। এইখিনি বস্তু আপোনাৰ বিশেষকৈ গুৰুত্ব দিব লাগিব, ঠিক আছে। তো তাৰপিছত চাওক, ইয়াতে এটা বস্তু কোৱা হৈছে কি, ইয়াতে কি কোৱা হৈছে, যে কৰ্পৰেট বিজনেছৰ কথা কোৱা হৈছে, তাৰপিছত কি কৈছে, গ্ৰ' এণ্ড ৰিটেইনৰ কথা কোৱা হৈছে। চ' এইখিনি বস্তু আপোনাৰ তাতে কাম কৰিব লাগিব। তো নেক্সট আপ ইয়াতে কি আছে, ইয়াতে কেটাগৰি দিয়া আছে যে এপ্লিকেশ্যন ফি ওপৰত, যাতে কোৱা হৈছে যে ST SC আৰু PWDৰ কাৰণে আছে 100 টকা, আৰু ইয়াতে আদাৰ্ছৰ কাৰণে আছে 300 টকা। ইয়াতে চাওক কি আছে, আমি এপ্লাইটো কেনেকৈ কৰিম, এপ্লাইটো আমি অনলাইনত কৰিব গ'লে আমি ডিস্ক্ৰিপশ্যনত যিটো লিংক দিয়া আছে, আমি লিংকত ক্লিক কৰিলে তাতে গৈ কিনে ডাইৰেক্ট কি পাব, অনলাইন এপ্লিকেশ্যন ফৰ্ম আহি যাব, তাতে আমি ফৰ্মটো ফিল কৰিম, ফিল কৰাৰ পিছত পাৰ্চনেল এণ্ড এডুকেশ্যনৰ ডিটেইলছ আমি দিম, দি কিনে আপলোড কৰিম, আপলোড কৰাৰ পিছত আমি পে'মেণ্ট কৰিব লাগিব, পে'মেণ্ট কৰাৰ পিছত আমি ফাইনেল ছাবমিট কৰিব লাগিব, আৰু ফাইনেল ছাবমিট কৰি কিনে আমি এটা কাম কৰিম, এটা পেজ আমি প্ৰিণ্ট কৰি লৈ ল'ম, ঠিক আছে। তো এইখিনি হ'ব, আৰু এতিয়া চাওক ইয়াতে কি কৈছে, ইয়াতে ষ্টাৰ্টিং ডেট আছে আমাৰ 26 জুলাইৰ পৰা, আৰু লাষ্ট ডেট কিমান আছে, লাষ্ট ডেট আছে 16 আগষ্টলৈকে। তো আশা কৰোঁ আপোনালোকে সম্পূৰ্ণকৈ বুজি পাইছে, যদি কিবা সমস্যা হয় নিশ্চয় আপোনালোকে কমেণ্ট কৰি জনাব পাৰে, আৰু তাৰ লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো আমি প্ৰতিটো জব নোটিফিকেশ্যনৰ বিষয়ে আমাৰ এইটো চেনেলত আমি সদায় নটিফিকেশ্যন দি থাকোঁ। চ' আপোনালোকে নিশ্চয় আমাৰ লগত কানেক্টেড হৈ থাকিব। আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত, ধন্যবাদ।